গোৱালপাৰাত দুদিনত দুটা ধৰ্ষণৰ ঘটনা। প্ৰথমটো ধৰ্ষণৰ ঘটনা মাটিয়াত, দ্বিতীয়টো দুধনৈত। চাঞ্চল্যকৰ ধৰ্ষণৰ ঘটনাই কঁপাইছে গোৱালপাৰা জিলাক। মাটিয়াত এগৰাকী বৃদ্ধাক দুৰ্বৃত্তই ধৰ্ষণ কৰাৰ বিপৰীতে দুধনৈত চলিহুৰ্ধৰ লম্পটৰ কামনাৰ বলি হ'ল এগৰাকী নাবালিকা। দুধনৈৰ চিলুক মাছপাৰা গাঁৱত জেন্তুচ মাৰাক নামৰ এই লোকজনে 9 জুলাইত ঘৰত কোনো নথকাৰ সুযোগ লৈ নাবালিকাগৰাকীক ধৰ্ষণ কৰে। পানীখোৱাৰ চলেৰে প্ৰৱেশ কৰিছিল নাবালিকাগৰাকীৰ ঘৰত আৰু তাৰ পাছতেই নাবালিকাগৰাকীক ধৰ্ষণ কৰে। ইফালে ধৰ্ষণৰ পাছতেই পৰিয়ালৰ লোকক নকবলৈ ভাবুকি দি আঁতৰি যায় লম্পট জেন্তুচ মাৰাক। এই জেন্তুচ মাৰাকে তাৰ ঘৰত যাই কিনে ধৰ পানীৰ খোজা সহযোগত মানে সি ধৰ্ষণ কৰি কিনে হৈ খুৱাই ক'বলৈ নিদিয়ে আৰু। কিছুদিন পিছত নাবালিকাগৰাকীৰ হঠাৎ পেটৰ বিষ হোৱাত পোহৰ লৈ আহে সমগ্ৰ ঘটনা। পৰিয়ালৰ লোকে সোধা পোছা কৰাত ওলাই পৰে আচল ৰহস্য। আৰক্ষীক জনোৱাৰ পাছতেই গ্ৰেপ্তাৰ কৰিছে ধৰ্ষণকাৰী জেন্তুচ মাৰাকক। উল্লেখযোগ্য যে 11 বছৰীয়া নাবালিকাগৰাকী জেন্তুচ মাৰাকে চলোৱা স্কুল ভেনতেই বিদ্যালয়লৈ অহা যোৱা কৰিছিল। দুদিনত দুটাকৈ ধৰ্ষণকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে এতিয়া গোৱালপাৰা জিলাত। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।